So last class আমি electric field due to a long straight wire using GAUSS law মানে GAUSS law application to আমি চাইছিলো ওকে সো আসলে GAUSS law তিনিটা application আছে প্ৰথমটো হৈছে electric field due to a long straight wire ওকে সো এনেকা ডাল wire থাকিব ইয়াতে চাৰ্জ থাকিব এই wire ডালৰ কাৰণে বা চাৰ্জ বোৰৰ কাৰণে আমাক লাগি ইয়াতে electric field a distance dot electric field লাগে ওকে সো ডিৰাইভ কৰি আমি ফৰ্মুলাটো কি পাইছিলো twice k lambda divided by a পাইছিলো ওকে তাৰ পিছত আজিৰ যোনটো ডেৰিভেশন হ'ব হেতু হৈছে electric field due to plane sheet ওকে এনেকে এখন প্লেন sheet আছে ইয়াতে চাৰ্জ আছে এই চাৰ্জ বোৰৰ কাৰণে আমি অলপমান দূৰত কি পাম ইলেক্ট্ৰিক ফিল্ড পাম কিমান হ'ব হেতু উলিয়াব লাগে নেক্সট যোনটো ডেৰিভেশন হ'ব হেতু হ'ব স্ফিয়াৰৰ কাৰণে ওকে তো ইলেক্ট্ৰিক ফিল্ড ডিউ টু স্ফিয়াৰটোৰ গাতে এনেকে চাৰ্জ আছে সেই চাৰ্জ বোৰৰ কাৰণে আমি ইয়াতে ইলেক্ট্ৰিক ফিল্ড ইয়াতে সাৰফেসত ইলেক্ট্ৰিক ফিল্ড ইনসাইড দ্য স্ফিয়াৰ ইলেক্ট্ৰিক ফিল্ড আমি উলিয়াব লাগিব ওকে ইজি হয় এবোৰ সো আজিৰ যেটো ডেৰিভেশন সেকেন্ড এপ্লিকেশন হেতু হৈছে ইলেক্ট্ৰিক ফিল্ড ডিউ টু প্লেন sheet ওকে So এই ডেৰিভেশনটো আমি চাব লাগে with the help of GAUSS law or আমি কব পাৰো this is the application of GAUSS law okay so আমি GAUSS law ইউজ কৰি এই ডেৰিভেশনটো কৰিব লাগে ভালকে মন কৰিবা আসলতে আমি যদি এনেকে ধৰি লও এখন হৈছে এখন সাৰফেস ওকে এই সাৰফেসখন এনেকে আমি বনালো ওকে এই সাৰফেসখন বৰ্ডৰ লগত এনেকে আছে বুলি ভাবা এতিয়া এই সাৰফেসখনত কি থাকিব চাৰ্জ থাকিব হয় নহয় আৰু মোক কথা এটা কোৱাচোন চাৰ্জ যদি থাকে চাৰ্জ ডেন্সিটি থাকিব না নাই হ্যাঁ কি হ'ব চাৰ্জ থাকিলে চাৰ্জ ডেন্সিটি থাকিব সো ইয়াতে কি হয় এখন শীট হয় প্লেন শীট তাৰ মানে এখন এৰিয়া সো এৰিয়াত চাৰ্জবোৰ আছে সো আমি কি বুলি কম চাৰ্জবোৰ কোড আছে চাৰ্জবোৰ এৰিয়াত থাকা বুলি কম ওকে চাৰ্জবোৰ কোড আছে এৰিয়াত আছে ওকে সো এইটোকে আমি কি কম এৰিয়েল চাৰ্জ ডেন্সিটি নহলে বা আমি সাৰফেস চাৰ্জ ডেন্সিটি বুলি কম ওকে বুজি পালানে তো সারফেস চার্জ ডেন্সিটি মানে কি হ'ব কিমান চার্জ আছে কিমান এরিয়াত ওকে এই বস্তুটো আমি ইউজ কৰিম এটা সারফেস চার্জ ডেন্সিটি বাৰে বাৰে লিখি থাকিব ভাল নালাগে সো সিম্বল এটা লিখি দিও সিম্বলটো হৈছে সিগমা আৰু চাৰ্জটোৰ ভ্যালুটো আমি কিউ বুলি লিখিলো মানে এই প্লেন শীটখনত চাৰ্জ কিমান আছে কিউ ডিভাইডেড বাই এৰিয়াটো আমি এ লিখিলো ওকে সো ইয়াৰ পৰা আমি সিম্পলি কিউ ইজ ইকুৱেল টু সিগমা এ লিখিব পাৰো হয় নহয় ওকে তো এনেকে আমি সিম্পল লিখি ৰাখিলো চাৰ্জ ডেন্সিটি এটা সোয়া আমাক কি লাগে ইলেক্ট্ৰিক ফিল্ড এই প্লেন শীটখনৰ পৰা অলপমান দূৰত এই জায়গাটোত আমাক লাগে ইলেক্ট্ৰিক ফিল্ড ওকে সো ইলেক্ট্ৰিক ফিল্ড কিমান হ'ব হেতু আমাক লাগে ওকে ইজি হয় একদম ইজি হয় ডেৰিভেশনটো চাবা সো আমি কেনেকৈ উলিয়াব লাগিব উইথ দ্য হেল্প অফ GAUSS law মানে GAUSS law ইউজ কৰিব লাগিব এটা GAUSS law ইউজ কৰিবৰ কাৰণে গছে আমাক দুটামান ৰুল দিলে সো প্ৰথম ৰুলটো কি হয় এনেকৈ মই লিখি দিলো টু এপ্লাই ওকে টু এপ্লাই GAUSS law আমি কি কৰিব লাগিব উই নিড ওকে জি বুজি পাইছে সিম্পল ভাষাত লিখিছো না উই নিড টু ড্ৰ ওকে কি ড্ৰ কৰিব লাগিব এখন গছিয়ান সাৰফেস ওকে গছিয়ান সাৰফেস লিখি দিলো তোমালোকে ভালকে লিখিবা গছিয়ান সাৰফেস আমি ড্ৰ কৰিব লাগিব এটা গছিয়ান সাৰফেসখন কোড ড্ৰ কৰিম কেনেকৈ ড্ৰ কৰিম কাৰ মাজেৰে ড্ৰ কৰিম আমি কম যে গছিয়ান সাৰফেসখন সেই পইণ্টৰ মাজেৰে ড্ৰ কৰিম যোনটো পইণ্টত আমাক ইলেক্ট্ৰিক ফিল্ড লাগে ওকে সো গছিয়ান সাৰফেসখন কোৰ মাজেৰে ড্ৰ কৰিম ড্ৰ দা গছিয়ান সাৰফেস এনেকৈ লিখি দিও ড্ৰ the Gaussian surface through the point where we need okay where you need electric field okay so যোনটো পইণ্টত আমাক ইলেক্ট্ৰিক ফিল্ড লাগে সেই পইণ্টৰ মাজেৰে আমি কি কৰিম গছিয়ান সাৰফেসখন ড্ৰ কৰিম এটা গছিয়ান সাৰফেসখন কেনেকুৱা হয় গছিয়ান সাৰফেসখন সিমেট্ৰিক ড্ৰ কৰিম ওকে সিমেট্ৰিক ড্ৰ কৰিম এটা ভালকে মন কৰিবা ইয়াতে সিমেট্ৰিক সাৰফেস লাষ্ট ভিডিওটোত আমি কি কৰিছিলো যেতিয়া ইলেক্ট্ৰিক ফিল্ড দুইটা লং স্ট্ৰেট ওয়্যাৰ কৰিছিলো তাত গছিয়ান সাৰফেসখন কোনটো ড্ৰ কৰিছিলো এটা ক্লোজ সাৰফেস সিলিন্ডাৰ ড্ৰ কৰিছিলো ওকে আৰু গছিয়ান সাৰফেসখন কি হ'ব ক্লোজ সাৰফেস হ'ব ওকে গছিয়ান সাৰফেসখন হ'ব closed surface okay surface তোমালকে লিখি যোৱা ঠিক আছে ভালকে সো গছিয়ান সাৰফেস খন হ'ব ক্লোজ সাৰফেস লাষ্ট ভিডিওটোত আমি কি কৰিছিলো সিলিন্ডাৰ এটা ড্ৰ কৰিছিলো এজ এ গছিয়ান সাৰফেস তো আজিৰ এই ভিডিওটোত আমি কি কৰিম সিলিন্ডাৰ ড্ৰ কৰিব পাৰা বাট আমি নকৰো বেলেগ ড্ৰ কৰিছো হয় না এটা মজা লাগিব সো আমি কি ড্ৰ কৰিম এটা কিউবয়েড ড্ৰ কৰি দিও ঠিক আছে সো কিউবয়েডটো পাস হ'ব লাগিব এইটো পইণ্টৰ মাজেৰে যোনটো পইণ্টত লাগে আমাক ইলেক্ট্ৰিক ফিল্ড ওকে সো এনেকে ইমেজিন কৰা এইখন হল এখন সাৰফেস ওকে সো আমি এটা গছিয়ান সাৰফেস ড্ৰ কৰি আছো আৰু গছিয়ান সাৰফেসটো কেনেকুৱা হয় ন ইমেজিনাৰী সাৰফেস তো ইমেজিন কৰাৰ কাৰণে আমি এটা ডটেড লাইন বনাইছো ওকে সো এখন একচুয়ালি নাছিল আমি জাস্ট ইমেজিন কৰিছো সো এনেকে ইমেজিন কৰা আৰু তাৰ পিছত এনেকে দিলো তোমালোকে প্ৰেক্টিস কৰিবা দুবাৰ মান আৰামসে পাৰি যাবা ওকে সো এনেকে দিলো এটা সো
এই যে সারফেসখন বনালো কিউবয়েড বনালো এটো সিমেট্রিক হৈছে না হা হৈছে না নাই হোৱা কিয় বিকজ আমি এফালে হে বনালো এফালেটো বনাব লাগিব এটু ফালেও বনাব লাগিব সো এটু ফালে কেনেকে বনাম এনেকে আমি ড্ৰ কৰিলো সো হিফালে জিমান লম্বাকে কৰিছো ইফালেও হিমান লম্বাকে কৰিলো হয়নে সো এনেকে আমি ড্ৰ কৰিলো তাৰ পিছত এনেকে লাইনডাল আহিব এনেকে লাইনডাল আহিব ओके सो एटु eta ki hol gaussian surface ami draw korilu cuboid okay kor majere draw korilu jitu point ot amak electric field lage he point or majere draw korilu eta bhalke mon kora electric field line je yar pora olabo kun phale olabo keneke olabo so always ami jano electric field line surface or logot 90 degree kori olabo okay so it means ei jikhon surface ase yar pora 90 degree kori eneke electric field olabo ipene olabo hon noy so electric field dui pine olabo eneke ulai thakibo okay gote surface khon opore yar pora eneke ulai jabo sari pine okay এটা সোয়া এই ইলেক্ট্রিক ফিল্ড লাইনস বোৰ ওপৰৰ যিখন সারফেস আছে এইখন সারফেসৰ কথা কৈছো মই ওপৰৰ তো এইখনৰ মাজেৰে গৈছে নেকি আৰু আমি ইলেক্ট্ৰিক ফ্লাক্স কেতিয়া পাও যেতিয়া সারফেসৰ মাজেৰে যাব তেতিয়া আমি ইলেক্ট্ৰিক ফ্লাক্স পাও তো এই ওপৰৰ সারফেসৰ মাজেৰে ইলেক্ট্ৰিক ফিল্ড বোৰ গৈছে নাই যে ওপৰৰ সারফেসখন কেনেকে আছে এনেকে আছে তো ইলেক্ট্ৰিক ফিল্ড বোৰ তো এনেকে হে গৈছে সারফেসৰ মাজেৰে তো যোৱা নাই সো ইট মিন্স ওপৰৰ সারফেসখনত আমি ফ্লাক্স না পাও সিমিলাৰলি তলৰ সারফেসখনৰ মাজেৰে আমি ফ্লাক্স পাম নেকি না পাম কাৰণ তলৰখনৰ মাজেৰেও যোৱা নাই এনেকে গৈছে ওকে তাৰ পিছত এই যে সন্মুখৰ সারফেসখন আছে সেইখনৰ মাজেৰে ফ্লাক্স পাম নে না পাও কিয় সন্মুখৰ সারফেসখনৰ মাজেৰেও ইলেক্ট্ৰিক ফিল্ড লাইনস বোৰ যোৱা নাই কেনেকে গৈছে এনেকে গৈছে প্যাৰেলেল টু সারফেস ওকে তাৰ পিছত বৰ্ডত যে পিছফালে সারফেসখন লাগি আছে সেইখনৰ মাজেৰে ইলেক্ট্ৰিক ফিল্ড লাইনস গৈছে নে নাই যোৱা ওকে তো সেইখনৰ লগত এনেকে গৈছে তো বিকজ অফ দ্যাট আমি পিছফালৰ বৰ্ডত লাগি থকা সারফেসখন তো ফ্লাক্স না পাও এটা সোয়া ইয়াতে দুখন এনেকুৱা সারফেস আছে মানে এইখন সারফেসৰ কথা কৈছো আৰু এইখনৰ কথা কৈছো ওকে সো এই দুখন যে সারফেস আছে এই দুখনৰ মাজেৰে ইলেক্ট্ৰিক ফিল্ড লাইনস বোৰ গৈছে না সো ইয়াৰ পৰা ইলেক্ট্ৰিক ফিল্ড লাইনস এনেকে ওলাব তো এই ইলেক্ট্ৰিক ফিল্ড লাইনস বোৰ ওলাই এই সারফেসখনৰ মাজেৰে এনেকে যাব না ইলেক্ট্ৰিক ফিল্ড লাইনস বোৰ বুজি পালানে সো ইলেক্ট্ৰিক ফিল্ড লাইনস বোৰ এই সারফেসখনৰ মাজেৰে এনেকে যাব আৰু এনেকে যেতিয়া ইলেক্ট্ৰিক ফিল্ড লাইনস ওলাব আৰু এইখন সারফেসৰ মাজেৰে এনেকে ইলেক্ট্ৰিক ফিল্ড লাইনস বোৰ যাব বুজি পালানে সো আমি কি বুজি পালো যে ইলেক্ট্ৰিক ফিল্ড লাইনস বোৰ এই প্লেটখন বা সিটখনৰ পৰা এনেকে ওলাই এইখন সারফেসৰ মাজেৰে যাব সো ইট মিন্স এইখন সারফেসত আমি কি পাম ফ্লাক্স পাম তো ফ্লাক্সটো কিমান হ'ব phi 1 বুলি কৈ দিলো ওকে সো ইলেক্ট্ৰিক ফ্লাক্সৰ যেটো ফৰ্মুলা আছিল সেই ফৰ্মুলাটো কি হয় যে ইলেক্ট্ৰিক ফ্লাক্স phi is equal to e vector dot a vector okay so এটুক আমি কি লিখিব পাৰো e a cos theta বুলি লিখিব পাৰো এটা থিটা তো কার মাজৰ এংগল হ'ব so theta is the angle between যাৰ আমি ডট প্ৰডাক্ট লৈছো e আৰু a ডট প্ৰডাক্ট লৈছো তো থিটা তো e আৰু a মাজৰ এংগল হ'ব okay আৰু সোয়া ইয়াতে যোনটো a আছে a মানে এৰিয়া এটা ভেক্টৰ কোয়ান্টিটি সো এৰিয়াৰ ডাইৰেকশন থাকিব সো এৰিয়াৰ ডাইৰেকশন কোনটো হয় অলৱেজ পারপেন্ডিকুলাৰ টু সারফেস এখন সারফেস তো ইয়াতে এ এৰিয়াৰ ডাইৰেকশন এইটো হ'ব সারফেসৰ লগত 90 এটা এৰিয়াটো যদি এনেকে থাকে এইটো হ'ব এৰিয়াৰ ডাইৰেকশন বুজি পালানে তো ইপিনে যদি থাকে এৰিয়াটো তেতে এইটো হ'ব এৰিয়াৰ ডাইৰেকশন হয় নহয় সো এটি এই এৰিয়াখন যে আছে এইখন এৰিয়া এনেকে আছে সো ইয়াতে এৰিয়া ভেক্টৰটো কোনটো হ'ব এইটো হ'ব ঠিক আছে এটা বহুতে কব এখন এৰিয়া এনেকে আছে এইটোটো হ'ব পাৰে এৰিয়া ভেক্টৰ হয় নহয় কিন্তু এইটো নহয় কিয় নহয় বিকজ এইটো এটা ক্লোজ সারফেসৰ কাৰণে এৰিয়া ভেক্টৰ অলৱেজ কোনটো হ'ব আউটসাইড হ'ব ঠিক আছে তো ভিতৰৰটো আমি নলও কাৰণ এটো ক্লোজ সারফেস তো ক্লোজ সারফেসৰ কাৰণে এৰিয়া ভেক্টৰ ভিতৰৰ পিনেটো নলও বাহিৰৰ পিনেটো লম সিমিলাৰলি এইখন যে সারফেস এই সারফেসখন এনেকে আছে তো ইয়াতে এৰিয়া ভেক্টৰ কোনটো লম এইটো লম হয়নে নহয় কিয় বিকজ এইটো ভিতৰৰ পিনে থাকিব না তো এই বক্সটোৰ বা কিউবয়েডটোৰ ভিতৰৰ পিনে থাকিব তো ভিতৰৰ পিনে থাকা এৰিয়া ভেক্টৰটো আমি নলও কোনটো লম যোনটো বাহিৰৰ পিনে আছে ওকে সো এনেকি সেন্টেন্স এটা লিখি থব পাৰা যে ফৰ এ ক্লোজ সারফেস এৰিয়া ভেক্টৰ ইজ অলৱেজ নরমালি আউটওয়ার্ড মানে 90 ডিগ্রি নরমালি মানে 90 ডিগ্রি পারপেন্ডিকুলারলি সো 90 ডিগ্রি কৰি বাহিৰৰ পিনে থাকিব আউটওয়ার্ড থাকিব ওকে সো এইখন সারফেসৰ কাৰণে যোনটো এৰিয়া ভেক্টৰ হ'ব সেই এৰিয়া ভেক্টৰটো আমি ড্ৰ কৰিলো এনেকে হেতুক a ভেক্টৰ লিখিলো আৰু এইখন সারফেসৰ কাৰণে এৰিয়া ভেক্টৰ কোনটো হ'ব আমি এনেকে ড্ৰ কৰি দিও এটো হ'ব এৰিয়া ভেক্টৰ নরমালি আউটওয়ার্ড মানে নরমালি মানে 90 সারফেসৰ লগত এনেকে 90 ডিগ্রি কৰি বাহিৰৰ পিনে ওলাব ওকে সো এটা সোয়া এই যেটো কেস ইয়াতে যোনখন এৰিয়া আছে এইখনৰ কাৰণে যোনটো ফ্লাক্স পাম হেতুক আমি phi 1 বুলি কলো সো phi 1 ৰ ভ্যালু কি লিখিম e a cos theta ওকে e a cos theta এৰে থিটা কিমান হ'ব e আৰু a ৰ মাজৰ এংগল কাৰণ হিহঁতৰ দুটাৰ ডট প্ৰডাক্ট লৈছো সো e আৰু a দুইটা সেম ডাইৰেকশনত আছে সেম ডাইৰেকশন থাকিলে দুইটাৰ মাজৰ এংগল কিমান হ'ব 0 ডিগ্ৰী সো আমি কি লিখিম cos 0 মানে 1 হ'ব সো phi 1 is equal to কি পালো e a পালো
ক্লিয়াৰ হৈছে না ইয়ালৈকে আমি বুজি পালো এটা সোয়া এই কেছটোত এইখন সাৰফেসত যেটো ফ্লাক্স পাম হে ফ্লাক্সটোক আমি কি বুলি কলো phi 2 বুলি কলো আৰু এটো কি লিখিম ea cos theta ইয়াতে থিটাৰ ভ্যালু কিমান হ'ব 0 ডিগ্ৰী কাৰণ ই আৰু এ দুইটা সেম ডাইৰেকশনত আছে ওকে সো সেম ডাইৰেকশন থাকিলে দুইটা ভেক্টৰ দুইটাৰ মাজৰ এংগল কিমান হ'ব 0 ডিগ্ৰী আৰু অপোজিট থাকিলে 180 ডিগ্ৰী সো এতিয়া আমি cos 0 ভ্যালু কিমান লিখিম 1 লিখিম সো বেসিক্যালি phi 2 কি পালো ea পালো ওকে সো এটা যদি আমি টোটাল ফ্লাক্স ইয়াতে চাও কিমান হ'ব টোটাল ফ্লাক্স অকল এইখন আৰু এইখন সাৰফেসত পাইছো phi 1 আৰু phi 2 হে দুটা যোগ কৰিলে আমি পাই যাম টোটাল ফ্লাক্স ওকে সো এটা টোটাল ফ্লাক্স phi কি লিখিম phi 1 plus phi 2 বুলি লিখি দিম আৰু phi 1 মানে কি ea পালো আৰু প্লাস phi 2 মানেও ea পালো ওকে সো টোটাল ফ্লাক্স কি লিখিম 2ea বুলি লিখি দিলো ওকে সো টোটাল ফ্লাক্স phi এর ভ্যালু টু 2a পালো আৰু এইখিনি বস্তু অলপ পিছত আমি ইউজ কৰিম ওকে ইজি হয় সাবা আসলতে আমি যোনটো ইয়াতে টোটাল ফ্লাক্স পালো কেনেকে পালো ফৰ্মুলাটোৰ দ্বাৰা ক্যালকুলেশন কৰি পালো হয় নহয় তো এইবোৰ নোট কৰি যাবা কিন্তু গছে আমাক কি কৈছিলে গছে আমাক এটা সিম্পল আইডিয়া দিছিলে যে ইমানবোৰ ক্যালকুলেশন কৰি থাকা দৰকাৰ নাই আৰু গছলো প্ৰুভ কৰি চাইছিল আমি যে শুদ্ধ আছিল নে মিছা কৈছিল নে কি কৈছিলে প্ৰুভ কৰি চাইছিল হেতু চাবা তোমালোকে বোৰ্ডত আহে 2 মাৰ্কৰ কাৰণে সো আমি গছে আমাক কি কৈছিলে আমাক গছে কৈছিলে যে যদি এটা ক্লোজ সারফেস থাকে ওকে ক্লোজ সারফেস তো জিয়ে নহক সাপোজ এটা স্ফিয়ার আছে বা ফুটবল আছে তার ভিতৰত চার্জ আছে কিউ তো এই ইয়াতে এই কেছটোত আমি কি পাম ফ্লাক্স পাম কিয় কাৰণ এই চার্জটোৰ পৰা ইলেক্ট্ৰিক ফিল্ড লাইনস ফুটবলটোৰ সারফেসৰ মাজেৰে এনেকে সাৰি পিনে ওলাব সো সারফেসৰ মাজেৰে ইলেক্ট্ৰিক ফিল্ড লাইনস ওলাইছে চার্জটোৰ পৰা হয় নহয় তো তেতিয়া আমি ফ্লাক্স পাম কাৰণ ফ্লাক্স কেতিয়া পাও যেতিয়া চার্জ কি সারফেসৰ মাজেৰে ইলেক্ট্ৰিক ফিল্ড লাইন যাব তেতিয়াহে ফ্লাক্স পাও তো এটা এই ফুটবলটোৰ সারফেসৰ মাজেৰে ইলেক্ট্ৰিক ফিল্ড লাইনস কৈছে তো এটা আমি ফ্লাক্স পাম তো গছে কি কলে যে ফ্লাক্সটো ইয়াতে কিমান পাবা টোটাল ভিতৰত চার্জ কিমান এনক্লোজড হৈছে চার্জ এনক্লোজড ডিভাইডেড বাই এপসিলন নট তো ভিতৰত চার্জ কিমান এনক্লোজড হৈছে কিউ তো ইয়াতে কিউ লিখিম ডিভাইড বাই এপসিলন লিখিম ওকে তো এটা এই যেটো সারফেস এটো এটা কি ললো স্ফিয়ার ললো বা ফুটবল ললো যদি আমি কিবা এটা বেলেগ বস্তু লও কিউবয়েড লও কিবা লও এনেকে কিবা এটা ললো আৰু সাপোজ ওকে তো এই কেছটোৰ ভিতৰত চার্জ ৰাখিছা সাপোজ কিউ তো এতিয়া কি হ'ব এতিয়া যোনটো আমি ফ্লাক্স পাম হেতু কিমান হ'ব গছে এগেইন কলে কিউ বাই এপসিলন নট কৰি দিয়া টোটাল ফ্লাক্স ইয়াতে যিমান হ'ব হেতু এখিনি হ'ব ওকে সো বেসিক্যালি গছৰ মতে গছৰ লৰ মতে শেপটো জিয়ে নহওক কিয় স্ফিয়ার হ'ব পাৰে ফুটবল বা কিউবয়েড হ'ব পাৰে কিউব হ'ব পাৰে কিবা বেলেগ সিলিন্ডাৰ হ'ব পাৰে জিয়ে নহওক কিয় টোটাল ফ্লাক্স কিমান হ'ব অলৱেজ ভিতৰত টেমাটোৰ ভিতৰত কিমানখিনি চার্জ আছে ডিভাইড বাই এপসিলন কৰি দিয়া আমি টোটাল ফ্লাক্স পাই যাম ওকে তো গছে আমাক সিম্পল এনেকে কথাটো কলে এটা চাবা গছ লটোৰ মতে আমি কি বুজি পালো যে flux is equal to total charge divided by epsilon naught okay আমি এনেকে লিখিলো according to Gauss law flux is equal to charge enclosed কিমান চার্জ এনক্লোজ হৈ আছে ডিভাইডেড বাই এপসিলন নট এটা চার্জ ইয়াতে ভিতৰত কিমান এনক্লোজ হৈ আছে মানে গসিয়ান সারফেস তো ইয়াতে গসিয়ান সারফেস কোনটো রেড কালাৰৰ যোনটো এটো কিউবয়েড তো এই গসিয়ান সারফেসটোৰ ভিতৰত চার্জ কিমান এনক্লোজ হৈ আছে অকল এইখিনিত যিমান চার্জ আছে ঠিক আছে সো এই যেটো এৰিয়া এই এৰিয়াটোক মই এ বুলি কৈ দিলো বুজি পালানে সো এই এৰিয়াটোত যিমানখিনি চার্জ আছে সেইখিনি চার্জকে আমি কম চার্জ এনক্লোজড বুলি এটা কিমান চার্জ জানা নেকি না জানো কিউ বুলি লিখি দিও সিম্পল ডিভাইড বাই এপসিলন কৰি দিলো হয়নে তো এটা চোৱা কিউ মানে আমি কি পাই থৈছো সিগমা ইজ ইকুয়াল টু কিউ বাই এ কিউ ইজ ইকুয়াল টু সিগমা এ মানে ডেনসিটি টার্মত লিখিছো বিকজ আমি নাজানো কিমান চার্জ আছে বাট কোৱেশ্চনত আমাক চার্জ ডেনসিটি দিয়ে থাকিব সেই কাৰণে আমি চার্জ টু ডেনসিটিত কনভার্ট কৰি ৰাখিলো ওকে তো এই যেটো চার্জ কিউ সেই ভ্যালুটো আমি কি লিখি দিম সিগমা এ লিখি দিম ওকে সিগমা আৰু এ লিখিলো ডিভাইডেড বাই এপসিলন কৰিলো সো আমি কি পালো টোটাল ফ্লাক্স পালো এইখিনি অ্যাকর্ডিং টু গস ল ওকে এটা সোয়া লাস্ট স্টেপ এইখিনি পালো টোটাল ফ্লাক্স ইয়াতে আমি ফর্মুলাটো ইউজ কৰি টোটাল ফ্লাক্স এইখিনি পালো এটা দুইটা ফ্লাক্সক আমি ইকুৱেল কৰি দিব পাৰিম হয় নহয় তো ইট মিন্স আমি লিখিব পাৰো এইখিনি ইকুৱেল টু এইখিনি এনেকে লিখি দিব পাৰো ওকে সো মই ইয়াতে লিখি দিও যে 2ea দুইটা ফ্লাক্স আমি ইকুৱেল কৰিলো 2ea is equal to কি লিখিম সিগমা a divided by epsilon লিখি দিলো একদম সিম্পল দুইটা আমি ইকুৱেল কৰি দিলো ওকে সো ইয়াৰ পৰা আমি a ক্যান্সেল যদি কৰি দিও e is equal to কি পাম সিগমা divided by 2 epsilon not পাম বুজি পালানে a ক্যান্সেল হৈ গল সো 2 টো তলত নামি আহি গল সো আমি ইলেক্ট্ৰিক ফিল্ড কিমানখিনি পালো সিগমা বাই 2 epsilon সিগমা মানে কি হয়
সারফেস চার্জ ডেন্সিটি ওকে সো এইখিনিলৈকে ক্লিয়াৰ হৈছে এইখিনিয়ে আৰু ইয়ালৈকে ডেৰিভেশ্যনটো কৰি থোৱা মাৰ্কসটো পাই যাবা সো আমি ইয়াৰ পৰা ক'ব পাৰো যে এইখন যে প্লেন শীট এই প্লেন শীটখনৰ কাৰণে ইয়াৰ পৰা কিবা এটা ডিসটেন্স দূৰত এই পইণ্টত ইলেক্ট্ৰিক ফিল্ড কিমান পাম এইখিনি পাম সিগমা বাই 2 এপসিলন ওকে সো মই ইয়াতে সিম্পল এনেকে ড্ৰ কৰি দিও এইখন হৈছে সারফেস ইয়াতে চাৰ্জ আছে চাৰ্জ ডেন্সিটি কিমান দি আছে সিগমা তো ইয়াৰ পৰা কিবা এটা ডিসটেন্স দূৰত ইলেক্ট্ৰিক ফিল্ডটো কিমান হ'ব E is equal to sigma by 2 epsilon okay আৰু এই ইলেক্ট্ৰিক ফিল্ডটো যে ইয়াতে পাম তাৰ ডাইৰেকশন কোনটো হ'ব এটো হ'ব চাৰ্জবোৰৰ পৰা এনেকে যাব না ডাইৰেকশনটো সো ইলেক্ট্ৰিক ফিল্ডৰ ডাইৰেকশনটো এটো হ'ব okay এনেকে আমি বুজি পালো এইখিনি আৰু ডেৰিভেশ্যনটো বেলেগ একো নাই আৰু এই ডেৰিভেশ্যনটো আমি ইউজ কৰিম ডেৰিভেশ্যনটো নকৰো মানে এই যেটো ফৰ্মুলা প্লেন শীটৰ কাৰণে যেতিয়া আমি সেকেন্ড চেপ্টাৰ পঢ়িম কেপাসিটৰ পঢ়িম তাত আমি এই ফৰ্মুলাটো ইউজ কৰিম okay তাত আমি ডেৰিভেশ্যন নকৰো তোমালোকে মনত ৰাখিবা প্লেন শীটৰ কাৰণে যোনটো ইলেক্ট্ৰিক ফিল্ড হ'ব অলপমান দূৰত কিমান হ'ব সিগমা ডিভাইডেড বাই 2 এপসিলন okay ইজি হয় সো ইয়ালৈকে ক্লিয়াৰ হৈছে না এবাৰ চাই লোৱা বস্তুখিনি তাৰ পিছত আমি এটা কাম কৰিম নেক্সট ক্লাছত okay next ক্লাছত যেটো থাৰ্ড নম্বৰ এপ্লিকেশন ইলেক্ট্ৰিক ফিল্ড ডিউ টু এ স্ফিয়াৰ হেতু সাম তাৰ পিছত আমি PYQ সলভ কৰিম বৰ্ডৰ জেডবল হেনেকে PYQ সলভ তাৰ পিছত নেক্সট চেপ্টাৰটো ষ্টাৰ্ট কৰিম okay সো তোমালোকক যদি ভিডিওবোৰ জলদি জলদি লাগে মোক জনাবা আৰু লাইক কৰিবা শেয়াৰ কৰিবা তেতিয়া মই বেছি জলদি জলদি দিনত দুটাকে তিনটাকে ভিডিও দিব ট্ৰাই কৰিম হ'ব সো সেইখিনি তোমালোকৰ দায়িত্ব তোমালোকে পালন কৰিবা শেয়াৰ কৰিবা সাবস্ক্ৰাইব কৰিবা ওকে আৰু মোৰ দায়িত্বখিনি মই পালন কৰিম তেতিয়া তোমালোকৰ উন্নতি হ'ব মোৰ হ'ব ওকে সো আমি এনেকে চাই যাম বস্তুবোৰ তোমালোকে শেয়াৰ কৰিবা হ'ব থ্যাংক ইউ